মৰ্ণিঙত আজি কি খাওঁ কি নাখাওঁকৈ বেটিয়ে আজি অৰ্ডাৰ দিলে। ঘূৰাই দিয়াচোন আৰু খুলি দিয়াচোন। একদম KFCৰ পৰা আনিছোঁ। আমি এতিয়া খাম ধুনীয়াকৈ। আজি গাটো অকণমান বেয়া, যিহেতু ঘৰত মানে বনাবলৈ মন নাই যোৱা। এটা এটাকৈ গোটেইকেইটা উলিয়াই দিয়া, তাৰ নামকেইটা কৈ দিয়া। KFCত ৱাও, KFC সঁচাকৈ মানে পেকেটটো দেখিয়ে ভাল লাগে, ভিতৰত যেনেকুৱাই যি নাহক লাগিলে একদম টেষ্টি টেষ্টি। আমাৰ সোনাই খাবলৈ ৰৈ আছে, খাবা নাই? এইফালে চোৱা, কি খাবা? য়ামি কৈ দিয়া, য়ামি। ৱাও, বাৰ্গাৰ। আৰু এইটোত বাৰ্গাৰ, এইটো ৱাও ক্ৰিস্পি চিকেন। তো গাইজ আমি এতিয়া খাই লওঁ, আৰু খোৱাৰ পিছত আজি আছে ৰেচিপিত মাটন আছে। চ' আজি এতিয়া আমি খাই লওঁ। চাহ তাহ নবনাওঁ, গৰম উঠিছে ইয়াত। এতিয়া মই জুচ চুচ আনি লওঁ লগত, এইখিনি খাই বৈ লওঁ। তাৰপিছত আজি মই হাজবেণ্ডক বনোৱাই আছোঁ মটন কাৰী। তো আপোনালোকৰ লগততো শ্বেয়াৰ নকৰাকৈ নোৱাৰোঁ। ব'লক খাই লওঁ এতিয়া। নমস্কাৰ, মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বহুত দিনৰ মূৰত আকৌ এখন কাপোৰত, মাজতে মেখেলা চাদৰত কৰিছিলোঁ ফেব্ৰিক, আৰু আজি মই ভাবিছোঁ এখন টেবুল ক্লথত ফেব্ৰিক কৰিম বুলি। তো আপোনালোককো দেখাওঁ কেনেকৈ কৰোঁ, আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব। আৰু নতুন কোনোবা সদস্য যদি চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি লগত আৰু মটন আছে ৰেচিপি, মটনৰ ৰেচিপি। তাকো মই নবনাওঁ, আজি মোৰ হাজবেণ্ডে বনাব। আৰু মই আজি এইটো কামত লাগিছোঁ, যিহেতু ফেব্ৰিক বহুত দিন কৰা নাই। এয়া আঁকি লৈছোঁ মই ধুনীয়াকৈ, চৰাই আঁকিছোঁ। আৰু চৰাই আঁকিছোঁ যিহেতু, কেনেকৈ আঁকিছোঁ আপোনালোকক দেখাই দিছোঁ। চাওক, এয়া কলম পেঞ্চিলডালৰ ডিষ্টেঞ্চটো মই এনেকৈ লৈ লৈছোঁ। এয়া এতিয়া মই এনেকৈ আঁকি লৈছোঁ। এই আঁকি শেষ হোৱাৰ পিছত মই কালাৰ কৰিম। ফাইনেলি এখন কি হয়গৈ আপোনালোকক দেখাই আছোঁ। ব'লক এতিয়া আঁকি লওঁ। এয়া দেখিছে, কাপোৰখনৰ ওপৰত ধুনীয়াকৈ এনেকৈ আঁকি লৈছোঁ। আৰু ইয়াত মই ফেব্ৰিক কৰিম। কি পদ্ধতিৰে কেনেকৈ ফেব্ৰিক কৰোঁ, এনেই নৰ্মেলি আমাৰ কাপোৰবোৰ কেতিয়াবা থাকি গ'লে পেলাই দিয়া হয়, গতিকে এনেকৈ চিম্পুলকৈ ফেব্ৰিক কৰি দিলে ক'ৰবাত পাৰিব পৰা হয়। যিহেতু মই মোৰ মাইক্ৰ' অভেনটোৰ ওপৰতে পাৰিম বুলি এখন ৰেডি কৰিছোঁ। এতিয়া কি হয়গৈ নাজানো, বহুত দিন হ'ল কৰা নাই। আগতে মই কৰিছিলোঁ, মেখেলা চাদৰো বনাইছিলোঁ আৰু মেখেলাও বনাইছিলোঁ। তো আজি আকৌ মই বহুত দিনৰ মূৰত হাতত লৈছোঁ, গতিকে কি হ'বলৈ গৈ আছে মই নিজেও নাজানো। ব'লক দেখাই থাকিম আপোনালোকক। আঁকি ল'লোঁ, আৰু এইফালেও এইখন আঁকি লওঁ। গোটেইখনত আঁকি ফাইনেল দেখাই আছোঁ। ব'লক এইফালে চাওক, মই একদম ধুনীয়াকৈ সেইখন আঁকি ল'লোঁ, আৰু চাইডে চাইডে মই এইটো দিছোঁ এনেকৈ, দেখিছেনে? এনেকৈ চৰাই আঁকি দিছোঁ এইফালে, আৰু এনেকৈ কৰি গোটেইখন ধুনীয়াকৈ আঁকি লৈছোঁ। আৰু ইয়াত এতিয়া কালাৰ কৰোঁ। আকৌ মোৰ মাষ্টাৰ চেফক কিটচেনত ভৰাই দিছোঁ, আৰু মই দেখাই দিছোঁ মাষ্টাৰ চেফক। হেল্ল', আজি কি বনাবলৈ লৈছা চেফ? আজি মাটন আনিছোঁ। মটনটো অকণমান স্পাইচি ষ্টাইলত বনাব গৈছিলোঁ। বনাবৰ কাৰণে মই এয়া মটন লৈছোঁ, এয়া অলপ আদা ৰচুনৰ পেষ্ট, অলপ দৈ লৈছোঁ, এয়া মোৰ জিৰা গুড়ি, ধনিয়া গুড়ি, আৰু ৰং গুড়ি ৰঙৰ কাৰণে, হালধি গুড়ি, নিমখ, আৰু এয়া হ'ল মিট মছলা। আৰু ইয়াত মই 4টা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, আলু, আৰু অকণমান সিজিব ধুনীয়া হ'বৰ কাৰণে অকণমান অমিতা দি দিছোঁ। এইখিনি মই অলপ মেৰিনেট কৰিম। মেৰিনেট কৰি অলপ দেৰি থৈ মেলি লাষ্টত মই বনাম। তো আজি ক'ব গ'লে দহিৰ লগত মটন স্পেচিয়েল ৰেচিপি। তো মোক আজিকালি ফেলাৰ কৰি দিছে আমাৰ মাষ্টাৰ চেফে, একদম ধুনীয়াকৈ আজি বনাব। আৰু কি কাৰণে বনাইছে? গৰম মানুহজনী দেহাটো অকণমান হেৰি কাৰণে অকণমান ৰেষ্ট দি দিছোঁ। আজি সেইকাৰণেতো সোমাইছোঁ পাকঘৰত। অকণমান স্পেচিয়েল কিবা এটা হ'লে বনাই ভাল পাওঁ। মাটন লৈ আহিছোঁ, লাষ্টত আপোনালোকে চাব। এতিয়া তুমি মেৰিনেট কৰাটো দেখাই দিয়া, মই মোৰ ফ্ৰেণ্ডক দেখাই দিওঁ। এয়া চাওক, এতিয়া মেৰিনেট কৰিবলৈ লৈছে। 1 চামুচ আদা ৰচুনৰ পেষ্ট, মই 1 চামুচ হালধি দিছোঁ,
এয়া 2 চামুচ ৰং গুড়ি থাকিছোঁ ৰঙৰ কাৰণে। এয়া ধনিয়া গুড়ি দিছোঁ 2 চামুচ, জিৰা 1 চামুচ আৰু মিট মছলা 1 চামুচ আৰু নিমখটো আপোনালোকে সোৱাদ অনুসৰি নিজে দি ল'ব। পিছত দি দিছোঁ আৰু শেষৰ কাৰণে মই এইকেইটা ক'বলৈ পাহৰি গ'লোঁ, এটা ষ্টাৰ ফুল আৰু ইলাচি, লং, ডালচেনি থৈছোঁ। মই নমোৱাৰ অকণমান আগত এইখিনি দি দিম, পেষ্ট কৰি দি দিম। ষ্টাৰ ফুলটো গোটাকৈ দি দিম। লগত মই ইয়াত 3 চামুচ দৈ দি দিম। এইখিনি মই খুব ধুনীয়াকৈ মুঠি ইয়াক অকণমান দি আধা ঘণ্টামানৰ কাৰণে মেৰিনেট কৰি ৰাখিম ফ্ৰিজত। তাৰপিছত পাছৰ পৰ্যায়টো দেখাই আছোঁ। তো ফাইনেলি এতিয়া এইখিনি মেৰিনেট কৰি ল'বলৈ বুলি লৈছে আৰু ময়ো কি কৰিবলৈ লৈ আছোঁ আপোনালোকক দেখাই আছোঁ। আৰু এইফালে চাওক বিচনাৰ পৰা হালত খাৰাপ হৈ আছে আৰু বেটিয়ে পূৰা আঁকি দিছে আৰু তাই যি কৰিছে কিবা এটা মানে চৰাই তাই হেনো ফেব্ৰিক কৰিব, চ' তাইও কৰক বুলি দি দিছোঁ দিছে। আৰু ফাৰ্ষ্টটো আমাৰ বেটিয়ে ষ্টাৰ্ট কৰিছে, তাইৰ পৰা অকণমান আইডিয়া লৈছোঁ কেনেকৈ কি কালাৰ কৰে তাই। অকণমান মানে মোক শিকাই দিছে আৰু অকণমান দেখুৱাই দিছে কালাৰটো। ফাৰ্ষ্ট শুভ উদ্বোধনী। ফাৰ্ষ্টটো তাইৰ হাতেদি কৰাইছোঁ, যিহেতু পূৰা পাৰে ভালকৈ কৰিবলৈ তাই। তো ব'লক কৰি লওক তাই। ফাইনেলি বনাবলৈ লৈছোঁ। মোৰ মাংসখিনি এই মাংসখিনি আধা ঘণ্টামান মই ফ্ৰিজত মেৰিনেট কৰি ৰাখিছিলোঁ চব মা মছলা দি। এতিয়া মই কেৰাহীত তেল দিম। মোৰ তেল গৰম হৈ গ'ল। তেলতে মই 3টা শুকান জলকীয়া, 1টা ইলাচি আৰু 3টা তেজপাত দি দিছোঁ। তাৰপিছত মই ইয়াত কাটি থোৱা পিঁয়াজখিনি দিম এতিয়া। পিঁয়াজটো মই অকণ সৰহকৈ দিওঁ, সৰহকৈ দিলে গ্ৰেভিটো অলপ ডাঠ ধুনীয়া হয়, লগতে অকণমান টেষ্টটো ধুনীয়া লাগে, মিঠা মিঠা জ্বলা দি দিওঁ। পিঁয়াজৰ কাৰণে অকণ মিঠা ভাৱ এটাও আহে আৰু গ্ৰেভিটো অকণমান ডাঠ হয়। এইখিনি মই এতিয়া ব্ৰাউন কালাৰ হোৱালৈকে অলপ দেৰি এতিয়া ভাজি দিম। পিঁয়াজখিনি মোৰ ভজা প্ৰায় হৈ গৈছে। ইয়াৰ তেলটো কালাৰৰ কাৰণে মই তেলত অকণমান ৰং গুড়ি দি দিছোঁ আৰু এইখিনি প্ৰায় হৈ গৈছে সিজা। ব্ৰাউন কালাৰ আগতে আহি গ'ল পিঁয়াজটো। তাৰপিছত এতিয়া মই ইয়াত মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম। এই মাংসখিনি মই এতিয়া অকণমান দেৰি লৰাই ষ্টিমত ৰাখিম প্ৰায় আধা ঘণ্টামান, যাতে ইয়াত পানীটো ওলাই যায় মাংসত থকা। তাৰপিছত মাংসটো আধাও সিজি যাব। তাৰপিছত মই লাহেকৈ ইয়াত ফ্লেমটো বঢ়াই দিম আৰু লগত আলু আৰু অমিতা কাটি থোৱা আছে সেইখিনি দিম। এতিয়া অলপ দেৰি ভালকৈ লৰাই মই অকণমান গেছটো কমাই ৰাখি ঢাকন দি ৰাখি থ'ম, যাতে মাংসৰ পানীটো ভালকৈ বাহিৰলৈ ওলাই আহে। এয়া চাওক মই কালাৰ কৰিলোঁ, এইটো বেটিয়ে কৰি দিলে, তাই দেখাই দিলে এটা মা এনেকৈ কৰা বুলি ভাল লাগিব। তো এইকেইটা মই কৰিছোঁ, একদম একুৰেট তাইৰ নিচিনা হোৱা নাই, কিন্তু কেনেকুৱা হৈছে নাজানো। কমপ্লিট কৰি লওঁ ৰ'ব, এয়া বহুতখিনি বাকী আছেগৈ। আৰু এইফালে মানুহজনেও কিবা কিবি বনাই আছে, কি বনাই আছে চাওঁগৈ ব'লক। মোৰ আধা ঘণ্টা হৈ গ'ল, ইয়াৰ প্ৰায় পানীটো ওলাই এতিয়া তেলটো দিন উঠিছে। এতিয়া মই ইয়াৰ ওপৰত আলু আৰু
অমিতাটো দি দিম আলু আৰু অমিতা দিছোঁ এইখিনি মই এনেদৰে সিজালৈকে 20 মিনিট ৰাখিম ছাগলী মাংস সিজোতে অলপ সময় লাগে অৱশ্যে কেৰাহীতে সিজাওঁ বুলি ক'লে যথেষ্ট সময় লাগে কিন্তু যদি পানীটো শুকাই যোৱাৰ পিছত আলু অলপ সিজাৰ পিছত আপোনালোকে প্ৰেছাৰতো দিব পাৰে প্ৰেছাৰত 4-5টা যদি চিটি মাৰি দিয়ে মাংস কোমল হৈ যায় নহ'লে কেৰাহী সিজাওঁ বুলি ক'লে অকণমান সময় লাগে মই কেনেকৈ কৰিছোঁ আপোনালোকক অকণমান দেখাই দিছোঁ দেই পাতো দিয়া ফাইনেলি মোৰ ফেব্ৰিক কমপ্লিট হৈছেগৈ একদম কমপ্লিট শেষ হোৱা নাই গতিকে যিমানটো কৰিছোঁ আজি মই ইমান দেখাই দিছোঁ চাওক এয়া ধুনীয়াকৈ মই দেখাই দিছোঁ ওপৰলৈকে আৰু মাজৰ এইটো আছেগৈ এইটো কাৰণে আজি মোৰ ৰং শ্বৰ্ট হৈ গ'ল এইটো মই নেক্সট কেতিয়াবা একদম কমপ্লিট কৰি আপোনালোকক দেখাম আৰু এতিয়া টাইম হৈ গ'ল আপোনাৰ 11টা বাজি গ'ল খাবলৈ হৈ গ'ল আৰু কেনেকৈ এওঁ কি বনাইছিলে মাটনটো কি হৈ আছে চাওঁগৈচোন বলক এয়া চাওক সেয়া আমাৰ মাষ্টাৰ চেফ পৰেশ মেনি দত্তই বনোৱা মাটন কাৰী কালাৰ চাওক ৱাও আপোনালোকৰ খাওঁ লাগিছেনে তামাম টেষ্টি খাবলৈ তো এইখিনি এতিয়া ৰেডি হৈ গৈছেগৈ ইয়াত আৰু কিবা দিবলগীয়াতো একো নাই তো কালাৰটো দেখি খাওঁ লাগিছে নাই জনাবচোন মোৰতো পুৰা খাওঁ লাগিছে আৰু এতিয়া আমি টাইম হৈ গ'ল অলৰেডি আৰু এতিয়া আমি খাই বৈ লওঁ আজি মোৰ ব্লগটো ইমানেই আছিলে কেনে পালে জনাব আজিলৈ আহিছোঁ বাই বাই